friends, welcome back to my channel Ariful Islam. So, jitu bicharichilo haje third video to moi anim fundamental analysis of stocks kora agote etu video start kora agote etu moi next video loge theli dilu karon etu video moi duta man point moi eri golu jitu apnaloge jonato khub dorkar. To etu mone hol je equities ki hoy, what is equities to ki hoy, stocks share কি হয়, কোম্পানীয়ে কিয় শেয়াৰ মাৰ্কেটত আহে আৰু কোনবিলাক কোম্পানীয়ে শেয়াৰ মাৰ্কেটত আহিব পাৰে, কি ট্ৰেডিং আছে আমাৰ শেয়াৰ মাৰ্কেটত, ভেৰাইটিজ কোৱেশ্চন আমাৰ থাকি গৈছিলে সেকেন্ড ভিডিঅ'টোত. তো সেইকাৰণে মই এই ভিডিঅ'টো আনিলোঁ যাতে এই বস্তুখিনি আপোনালোকৰ ক্লিয়াৰ হোৱাটো খুব দৰকাৰ. ফাণ্ডামেণ্টেল এনালাইচিছ বা টেকনিকেল এনালাইচিছ পাৰ্টিকুলাৰ কোম্পানী পাৰ্টিকুলাৰ ষ্টকছৰ স্টাৰ্ট কৰাৰ আগতে আপোনালোকে এই বেসিক নলেজখিনি জনাটো খুব দৰকাৰ. হেতু কাৰণে মই এনালাইসিস পাৰ্ট টু সিৰিজটো স্টাৰ্ট কৰাৰ আগতে মই এই বস্তুখিনি আপোনালোকক লগত শেয়াৰ কৰিব বিচাৰিছো. তো হোৱাট ইজ ষ্টকছ, একচুৱেলি ষ্টকছ কি হয়, বহুতে কৈছে শেয়াৰ মাৰ্কেটত ষ্টকছ থাকে, ইকুইটিজ থাকে, কি এইবিলাক একচুৱেলি. তো আৰু কি কোনবিলাক কোম্পানীয়ে আমাৰ শেয়াৰ মাৰ্কেটত নিজৰ নামটো লিষ্টিং কৰে. তো ষ্টকছটো হ'ল চাওক মোৰ এটা আছে ফৰ এক্সাম্পল মোৰ এটা কোম্পানী আছে এই কোম্পানীটো মই এক্সপান্ড কৰিব বিচাৰিছোঁ, ডাঙৰ কৰিব বিচাৰিছোঁ. তো তাৰ কাৰণে মোক কি হ'ব, মোক টকাৰ দৰকাৰ হ'ব. এই টকাখিনি সে ফৰ এক্সাম্পল মোক এটা 100 crore rupees দৰকাৰ হ'ল মোৰ নতুন এটা মোৰ কোম্পানীটোৰ নতুন ব্ৰাঞ্চ এটা খুলিবৰ কাৰণে. তো এতিয়া 100 crore rupees তো মোৰ নাথাকিব পাৰে, লগে নাথাকিব পাৰে. তো মই কি কৰিম, মই পাব্লিকৰ পৰা টকাটো উঠাম. তো এই সিস্টেমটো গভৰ্নমেণ্টে যাতে আমাৰ কোম্পানীবিলাকে যাতে নিজৰ বিজনেছটো এক্সপান্ড কৰিব পাৰে, বিস্তাৰিত কৰিব পাৰে, তাৰ কাৰণে ইণ্ডিয়ান ষ্টক এক্সচেঞ্জ যেটো শেয়াৰ মাৰ্কেটৰ জন্ম হৈছিলে, তাতে ষ্টক এক্সচেঞ্জ দুটা খুলি দিলে NSE আৰু BSE. তাৰ থ্ৰুৰে কোম্পানীয়ে নিজৰ ৰেভিনিউ নিজৰ পইচাটো কালেকশন কৰে, নিজৰ যেটো মানে দৰকাৰী যে মোক ইমান টকা লাগিব, নিজৰ পইচাটো কালেকশন কৰে ফ্ৰম পাব্লিক. তো প্ৰাইভেট লিমিটেড কোম্পানী কোনবিলাক কোম্পানীয়ে শেয়াৰ মাৰ্কেটত নিজৰ লিষ্টিং কৰিব পাৰে, এটো মই কওঁ যে প্ৰাইভেট লিমিটেড কোম্পানীয়ে জনসাধাৰণৰ পৰা টকা উঠাব নোৱাৰে. তো ফাৰ্স্ট অফ অল প্ৰাইভেট কোম্পানীয়ে নিজক পাব্লিক লিমিটেড কোম্পানীলৈ কনভাৰ্ট কৰিব লাগিব. তাৰ পিছত নিজৰ অংশীদাৰ শেয়াৰ মাৰ্কেটত দিব লাগিব. সেই শেয়াৰ মাৰ্কেট ফৰ এক্সাম্পল যে মোৰ এটা কোম্পানী আছে, মই 100 শেয়াৰ মোৰ কোম্পানীটো 100 শেয়াৰ আছে. এতিয়া সেই কোম্পানীৰ সে 30% মিন্স 30টা শেয়াৰ মই শেয়াৰ মাৰ্কেটত এৰি দিম. এই 30টাৰ ভ্যালুৱেশ্যন ৰাখিম, মই দাম ৰাখিম পাৰ শেয়াৰৰ. তাৰ ওপৰত ভিত্তি কৰি পেলাই শেয়াৰ মাৰ্কেটত কিনা বেচা হ'ব আৰু মোৰ শেয়াৰ প্ৰাইস আপ ডাউন হ'ব. ক্লিয়াৰ, একদম সিম্পল যে মোৰ যিখিনি শেয়াৰ থাকিব সে মই মোৰ পাৰ্টিকুলাৰ যে মোক বলে 100 crore rupees দৰকাৰ হৈছে. তো মই পাৰ শেয়াৰ হিচাপে মই ক্যালকুলেশন কৰি পেলাই মই শেয়াৰ মাৰ্কেটত 30% শেয়াৰ মই এৰি দিম. সেই শেয়াৰখিনিয়ে কিনা বেচা হ'ব, যিমান প্ৰথমতে বিক্ৰী হ'ব সেই পইচাটো মই কালেকশন কৰি পেলাই মই নিজৰ কোম্পানীটো আৰু এক্সপান্ড কৰিম. সিম্পল ফাণ্ডা. তো আমি গম পালো শেয়াৰ মাৰ্কেট কি. এই শেয়াৰটো যে কোম্পানীয়ে দিলে নহয় যে মোৰ 30টা শেয়াৰ মই এৰি দিলো, এই 30টা শেয়াৰক প্ৰতিটো শেয়াৰক আমি ষ্টকছ বুলি কওঁ বা শেয়াৰ বুলি কওঁ. ক্লিয়াৰ একদম. তো নেক্সট হ'ল যে আমাৰ কি টাইপত আমি ট্ৰেডিংটো কৰিব পাৰোঁ, ডিফাৰেন্ট টাইপ অফ ট্ৰেডিং. তো বিভিন্ন ৰকমৰ ট্ৰেডিং আছে, যেনেকুৱা ইন্ট্ৰাডে ট্ৰেডিং, সুইং ট্ৰেডিং, ডেলিভাৰী ট্ৰেডিং. তো ইন্ট্ৰাডে ট্ৰেডিংটো কি হয়, ইন্ট্ৰাডে ট্ৰেডিংটো হয় আমাৰ শেয়াৰ মাৰ্কেট ষ্টাৰ্ট হোৱাৰ টাইম 9:15 আৰু 3:30 আমাৰ শেয়াৰ মাৰ্কেট বন্ধ হয়. কিন্তু ইন্ট্ৰাডেৰ কাৰণে 3:15 কাট অফ টাইম. 3:15 আগত মই মোৰ যিটো শেয়াৰ ৰাতিপুৱা কিনিছিলোঁ সেইটো মই বিক্ৰী কৰিব লাগিব, আদাৰৱাইজ মোক ফৰ্সফুলি মোৰ ব্ৰকাৰে মোক বিক্ৰী কৰাই দিব. ঠিক আছে.
ক্লিয়াৰ তো আপোনালোকে একদম সিম্পল বুঝক ইন্ট্ৰাডেটো হৈছে ডেইলি ট্ৰেডিং মই আজি যদি শেয়াৰ কিনিছোঁ মই আজি বিক্ৰী কৰিব লাগিব 3:15 আগত আজি যদি শেয়াৰ কিনিছোঁ মই আজি মই বিক্ৰী কৰিবই লাগিব তেনেকৈ সুইং ট্ৰেডিংটো হ'ল যে মই এটা শেয়াৰ কিনিছোঁ 1 মাহ 2 মাহ 3 মাহ ৰাখিছোঁ মই 3 মাহ পিছত বিক্ৰী কৰি দিলোঁ এইটো শৰ্ট পিৰিয়ড শৰ্ট ডিউৰেশ্যন এইটো সুইং ট্ৰেডিং বুলি কয় আৰু ডেলিভাৰী ট্ৰেডিং এইটোক আমি ইনভেষ্টমেণ্ট বুলিও ক'ব পাৰোঁ ডেলিভাৰী ট্ৰেডিংটো হৈছে মই পাৰ্টিকুলাৰ কোম্পানী শেয়াৰ কিনিছোঁ মই 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ আপ টু 10 ইয়াৰ্ছ ৰাখি দিলোঁ তো এটা লং পিৰিয়ড অফ টাইম এইটোক ডেলিভাৰী ট্ৰেডিং বুলি কয় যিটো বেছিক্যালি মই প্ৰিফাৰ কৰোঁ কাৰণ ইণ্টাৰডে ট্ৰেডিঙত বহুত ৰিস্ক থাকে বহুত ষ্টকছৰ প্ৰাইচ বহুত আপছ এণ্ড ডাউন হৈ থাকে তো আমি ক'ব নোৱাৰোঁ যে কোনটো প্ৰাইচৰ শ্বেয়াৰ আজি বাঢ়িব বা কমিব তো তাৰ কাৰণে বহুত ফাষ্ট নলেজৰ দৰকাৰ হয় মই সিম্পল ফাণ্ডা আপোনালোকে ভাল কোম্পানীৰ ভাল ফাণ্ডামেণ্টেল এনালাইচিছ কৰি পেলাই ভাল কোম্পানী আপুনি কিনি থৈ দিয়ক শ্বেয়াৰ কিনি থৈ দিয়ক যিমান পাৰে নিজৰ কেপাচিটি অনুযায়ী যিমান পাৰে আপোনালোকে কিনি থৈ দিয়ক তাৰপিছত দাম বাঢ়িলে এবছৰ 2 বছৰ 3 বছৰ 5 বছৰ পিছত দাম আপোনালোকৰ বাঢ়ি গ'ল আপোনালোকে বিক্ৰী কৰি পেলাই তাৰ প্ৰফিটটো আপোনালোকে লৈ ল'ব পাৰে চ' ইনভেষ্টমেণ্ট ইজ দ্য বেষ্ট ৱে টু আৰ্ণ মানি ফ্ৰম ষ্টক মাৰ্কেট আৰু এনেকুৱা নহয় যে ইণ্ট্ৰাডেটো বহুতে কৰোৰ টকা ইনকাম কৰি আছে কিন্তু তাৰ কাৰণে বহুত নলেজৰ দৰকাৰ আৰু বহুত টেকনিকৰ দৰকাৰ হয় তো ইণ্ট্ৰাডে পাৰ্টটো আমি এতিয়া নকৰোঁ আপোনালোকে সুইং ট্ৰেডিং কৰিব পাৰে কিনিলে 2 দিন 4 দিন 10 দিন 1 মাহ 2 মাহ 3 মাহ পিছত বাঢ়িলে বিক্ৰী কৰিলে সুইং ট্ৰেডিং কৰিলে কৰিব পাৰে নহ'লে আপোনালোকে ইনভেষ্টমেণ্ট কৰি থওক শ্বেয়াৰ কিনি থওক 10 বছৰ কাৰণে পেলাই থৈ দিয়ক 10 ইয়াৰ্ছৰ পিছত আপোনালোকৰ ভাল কোম্পানী যদি হয় ফাণ্ডামেণ্টেলি যদি ষ্ট্ৰং কোম্পানী হয় আপোনালোকৰ টকা বাঢ়িবই আপোনালোকৰ গ্ৰোথ হ'বই আপোনালোকে প্ৰফিট ইনকাম কৰিব পাৰিবই ঠিক আছে তো এই পাৰ্টখিনি মই আগৰ ভিডিঅ'ত মোৰ থাকি গৈছিলে চ' মই থাৰ্ড ভিডিঅ'টো মই এইটো কাৰণে আনিলোঁ যে আপোনালোকৰ এই বস্তুখিনি জনাটো খুব দৰকাৰ আছিলে যে আমাৰ টাইপছ অফ ট্ৰেডিংছ আৰু কোনবিলাক কোম্পানীয়ে আমাৰ শ্বেয়াৰ মাৰ্কেটত আহিব পাৰে ফাৰ্ষ্ট প্ৰাইভেট কোম্পানী আহিব নোৱাৰে তাত পাব্লিক লিমিটেড কোম্পানী হ'ব লাগিব আৰু ছেকেণ্ডত যে ষ্টক মাৰ্কেট যেতিয়া কোম্পানী এটা লিষ্টিং কৰিব যাব নিজৰ পাৰ্টিকুলাৰ শ্বেয়াৰ এৰি দিব লিকুইডিটি বুলি কোৱা হয় লিকুইডেট কৰিব সেই পাৰ্টিকুলাৰ শ্বেয়াৰখিনিৰ মাজতে আমাৰ শ্বেয়াৰ মাৰ্কেটত প্ৰাইচ পাৰ্টিকুলাৰ শ্বেয়াৰৰ প্ৰাইচ আপ ডাউন হৈ থাকিব আপ ডাউন মিনছ ছাপ্লাই এণ্ড ডিমাণ্ড যেটো আগতে মই কৈছিলোঁ ছাপ্লাই এণ্ড ডিমাণ্ড যিটো শ্বেয়াৰৰ ছাপ্লাই বেছি থাকিব শ্বেয়াৰৰ প্ৰাইচ ডাউন থাকিব যিটো শ্বেয়াৰৰ ডিমাণ্ড বেছি থাকিব এই শ্বেয়াৰটোৰ প্ৰাইচ আপ হৈ থাকিব ঠিক আছে থ্যাংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ আপোনালোকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু আপোনালোকে নটিফিকেশ্যন বেলটো আপোনালোকে ক্লিক কৰিব কাৰণ যেতিয়া মই নতুন ভিডিঅ' দিম তেতিয়া আপোনালোকে প্ৰথম আপোনালোকে নটিফাই আপোনালোকে পায় যে তাৰ পৰা আপোনালোকে নতুন কিবা এটা শিকিব পাৰিব মই প্ৰতিটো ভিডিঅ'তে নতুন কিবা আনিবলৈ চেষ্টা কৰিম ষ্টক মাৰ্কেট ৰিলেটেড হওক আমাৰ ফাইনেন্সিয়েল এছেটৰ ওপৰত হওক ফাইনেন্সিয়েল মেনেজমেণ্টৰ ওপৰতে হওক কেনেকৈ আমি ৱেল্থ ক্ৰিয়েট কৰিব পাৰোঁ তাৰ কাৰণে মই মোৰ যিখিনি নলেজ তাৰ ওপৰত ভিত্তি কৰি পেলাই মই মোৰ নলেজখিনি আপোনালোকক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম আৰু এটা কথা মই আপোনালোক বাৰে বাৰে কৈছোঁ কিন্তু টিপছ আৰু ফ্ৰড কলৰ ওপৰত কিন্তু আপোনালোকে কেতিয়াও বিলিভ নকৰিব নহ'লে আপোনালোকৰ যিটো কষ্টৰ আৰ্নিং ন আপোনালোকৰ গোটেই এদিনতে লুটি লৈ ল'ব থ্যাংক ইউ ভেৰি মাছ চাইনিং অফ